সময়ৰ সূত লুপ্তপ্ৰায় জীৱন অৰ্থাৎ সলৌ প্ৰাণীটোক বচাবলৈ এই অধিৱেশনখন পাতিছে বুলি গম পালোঁ এই প্ৰাণীবোৰক সংৰক্ষণ কৰাৰো আমাৰেই দায়িত্ব নহয় জানো সকলোৰে চ' বহুত বেছি ভাল লাগিলে বিশ্ব হলৌ দিৱস সেইটো কাৰণে এয়া মানুহ বাঢ়ি ঘূৰি ইয়াত পূজা কৰিছিলে আৰু আমি দেখা নাপালোঁ ধুনীয়া জেগাখিনি দেখাই দিছোঁ আৰু এয়া আচলতে হলৌ হ'লেও ইমান ধুনীয়াকৈ পিপচাৰখিনি দি দিছোঁ চাওকচোন আৰু এয়াৰ আছে আই লভ হলৌ গিবন মানে গিবনো বুলি কয় হলৌটোক হলৌৰ আন এটা নাম গিবন চাগে আৰু বহুত সুন্দৰকৈ হলৌৰ মানে পুতলাৰ নিচিনা বনাই পেলাই ৰাখিছে তেওঁলোকে আচলতে কল খায় আৰু এতিয়া মিটিং চলি আছে আলোচনা চক্ৰ চলি আছে আৰু মই মোৰ ইয়াতে বহুত ভাল বন্ধু এজন লগ পালোঁ তেওঁক দেখাই আছোঁ তেওঁ আছে এইয়া হ'ল মোৰ বন্ধু আৰু কেনেকুৱা লাগিছে মিটিঙত আহি বন্ধুখন কি ক'ম বেয়া লগা নাই ভালেই লাগিছে বাৰু কিন্তু অহাটো অলপ আমি দেৰি হ'ল নেকি এতিয়ালৈকে কোনো হলু বান্দৰ যিটো উৎসৱ পাতিছে কিন্তু হলু বান্দৰ এটাও দেখা নাই খালী পুতলাহে দেখিলোঁ আৰু আহি কিনে আৰু বহুত বেছি ভিতৰ ন অঁ বহুত বেছি ভিতৰ ৰাস্তাৰ পৰা মই ভাবিছিলোঁ হলু বান্দৰ দেখিম নেকি বুলি সেয়ে আহিছিলোঁ মানে কিন্তু হলু বান্দৰ পুতলাবিলাকহে দেখিলোঁ আৰু আৰু মিটিং চলি আছে হলু বান্দৰৰ বিষয়ে এইবিলাক এতিয়া আমি যোৱা নাই মানে পঢ়ু পঢ়ি কিবা হলু বান্দৰ কিবা জীৱ জন্তু থকা হ'লে অলপ ভিডিঅ' বনালোহেঁতেন বুলি ভাবিছোঁ মানে নবাম আৰু পুনৰ আপোনালোকৰ হল বন্ধৰ প্ৰতি তথা প্ৰকৃতিৰ প্ৰতি সকলো জীৱৰ প্ৰতি পতী কি অৰ্থত ভাল পায় কেনেকৈ মহা আয়োজন কৰিব পাৰে আপোনালোকৰ হৃদয় কেনেকৈ প্ৰকাশ কৰি সমগ্ৰ সমাজ জীৱনত ধন্য কৰিব পাৰে এই ৰূপটো আজি দেখি মই ধন্য হৈছোঁ সদৌ শেষত বায়েকৈ ৰাখি এই মহান চেতনা আৰু অহুপুৰুষাথ সমাজত সদায় সমাদৃত হওক আপোনালোকৰ এই প্ৰয়াস এই গৰিমা বিশ্ব বন্দিত হওক আৰু আপোনালোকে কোনোদিন যেন হতাশ নহৈ আপোনালোকৰ এই উপজা আপোনালোকৰ এই সংস্কৃতিবান সমাজখন আপোনালোকে আৰু বিকশিত প্ৰকাশিতুলি জীৱনৰ মহানন্দ লৈ আমাক আপোনালোকে অনুপ্ৰাণিত কৰি যাওক